2000 যুৱক যুৱতীৰ বিজেপিত যোগদান, কেইবাখনো শিক্ষানুষ্ঠানৰ ছাত্ৰ একতা সভাৰ সভাপতি সম্পাদকে যোগ দিলে বিজেপিত। বিজেপি যুৱ মৰ্চাৰ উদ্যোগত অনুষ্ঠিত হ'ল বিশাল যোগদান কাৰ্যসূচী। যোগদান কাৰ্যসূচীত উপস্থিত থাকে ৰাজ্যিক সভাপতি ভৱেশ কলিতা, সাংগঠনিক সম্পাদক ফণী শৰ্মা, যুৱ মৰ্চাৰ সভাপতি সিদ্ধাংশু অংকুৰ বৰুৱাকে ধৰি বহুকেইগৰাকী নেতা। যুৱ প্ৰজন্মই ভাৰতীয় জনতা পাৰ্টীত আজি হিল্লল ভাঙি আহি যোগদান কৰিছে। মই সকলোকে স্মৰণ জনাইছোঁ। গুৱাহাটীৰ কেইবাখনো আগশাৰীৰ মহাবিদ্যালয়ৰ সন্মানীয় আৰু ছাত্ৰ সমাজক নেতৃত্ব দি অহা কেইবাজনো ছাত্ৰ ছাত্ৰীয়ে আমাৰ দলত যোগদান কৰিছে। প্ৰায় 2 সহস্ৰাধিক যুৱক যুৱতী আমাৰ দলত যোগদান কৰিছে। তেওঁলোকক আমি দললৈ স্মৰণ জনাইছোঁ। আজি আমাৰ ভাৰতীয় জনতা যুৱ মৰ্চাৰ এক বিশেষ দিন। 2000তকৈ অধিক যুৱক যুৱতী আজি ভাৰতীয় জনতা পাৰ্টীত বা ভাৰতীয় যুৱ মৰ্চাৰ লগত জড়িত হৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যি সুদক্ষ নেতৃত্ব তথা মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সুদক্ষ নেতৃত্বত যি বিকাশৰ এক গতি লাভ কৰিছে, তাৰ প্ৰতি যুৱ প্ৰজন্ম ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতি আকৃষ্ট হৈছে।